ফেডারেলি রাতিপা 7:30 বাজার ক্যাজুয়ালিটি আছে উইথ থ্রু এন্ড থ্রু উইন মানে লেফট নি জয়েন্টৰ তলত মাইছাৰ ওলাইছে আৰু ৰাইট থাই থাই টু মিড থাই গুলি মাইছাৰ এক্সিট হৈ আছে সিং ভৰিখনত হিতে থাই গুলি লাগিছে আৰু ফিবুলাটোত লেফট ফিবুলাটো ফ্ৰেকচাৰ আছে নাই নাই হি ইজ পাৰফেক্টলি নৰ্মেল আমি অৰ্থপেডিক্সত এতিয়া দেখাই আছোঁ আৰু মৰিগাঁও পুলিচে পটেঞ্চি টেষ্টটো কৰিব দিছে সেইটো আমি ইউৰলজিক খবৰ দিছোঁ এইটো পটেঞ্চি টেষ্টটো কৰা হৈছে ৰাতিপুৱা 6:30 চাওক আফটাৰ অল দিছ ইজ ডান এতিয়াতো একো এক্টিভ ব্লিডিং নাই সেইকাৰণে যদি চব ঠিকে থাকে মই ডিচাৰ্জ দিম আফটাৰ অল দ্য টেষ্ট এণ্ড অল দ্য তেখেতৰ যিমানখিনি এতিয়া জখম হৈছে প্ৰায় সুস্থ বুলি ক'ব পাৰি সুস্থ সুস্থ এতিয়া সুস্থ কোনো মেজৰ ইঞ্জুৰি হোৱা নাই লেফ্ট ফিবুলা তলৰ আঁঠুৰ তলত চিপ এটা গৈছিল ফেডাৰেলি ৰাতিপুৱা 6:30 বজাত কেজুৱেলিটি আহিছে উইথ থ্ৰু এণ্ড থ্ৰু উইন মানে লেফ্ট নি জইণ্টৰ তলত মাইছাৰ ওলাইছে আৰু ৰাইট থাই থাই টু মিড থাই গুলি মাইছাৰ এক্সিট হৈ আছে সিং ভৰিখনত হিতে থাই বুলি লাগিছে আৰু ফিবুলাটোত লেফ্ট ফিবুলাটোত ফ্ৰেকচাৰ আছে নাই নাই হি ইজ পাৰফেক্টলি নৰ্মেল আমি অৰ্থপেডিক্সত এতিয়া দেখাই আছোঁ আৰু মৰিগাঁও পুলিচে পটেঞ্চি টেষ্টটো কৰিব দিছে সেইটো আমি ইউৰলজিক খবৰ দিছোঁ এতিয়া পটেঞ্চি টেষ্টটো কৰা ৰাতিপুৱা 6:30 চাওক আফটাৰ অল দিছ ইজ ডান এতিয়াতো একো এক্টিভ ব্লিডিং নাই সেইকাৰণে যদি চব ঠিকে থাকে মই ডিচাৰ্জ দিম আফটাৰ অল দ্য টেষ্ট এণ্ড অল দ্য তেখেতৰ যিমানখিনি এতিয়া জখম হৈছে প্ৰায় সুস্থ বুলি ক'ব পাৰি সুস্থ সুস্থ এতিয়া সুস্থ কোনো মেজৰ ইঞ্জুৰি হোৱা নাই লেফ্ট ফিবুলা তলৰ আঁঠুৰ তলত চিপ এটা গৈছিল ফেডাৰেলি ৰাতিপুৱা 6:30 বজাত কেজুৱেলিটি আহিছে উইথ থ্ৰু এণ্ড থ্ৰু উইন মানে লেফ্ট নি জইণ্টৰ তলত মাইছাৰ ওলাইছে আৰু ৰাইট থাই থাই টু মিড থাই গুলি মাইছাৰ এক্সিট হৈ আছে সিং ভৰিখনত হিতে থাই বুলি লাগিছে আৰু ফিবুলাটোত লেফ্ট ফিবুলাটোত ফ্ৰেকচাৰ আছে নাই নাই হি ইজ পাৰফেক্টলি নৰ্মেল আমি অৰ্থপেডিক্সত এতিয়া দেখাই আছোঁ আৰু মৰিগাঁও পুলিচে পটেঞ্চি টেষ্টটো কৰিব দিছে সেইটো আমি ইউৰলজিক খবৰ দিছোঁ এতিয়া পটেঞ্চি টেষ্টটো কৰা হৈছে ৰাতিপুৱা 6:30 চাওক আফটাৰ অল দিছ ইজ ডান এতিয়াতো একো এক্টিভ ব্লিডিং নাই সেইকাৰণে যদি চব ঠিকে থাকে মই ডিচাৰ্জ দিম আফটাৰ অল দ্য টেষ্ট এণ্ড অল দ্য তেখেতৰ যিমানখিনি এতিয়া জখম হৈছে প্ৰায় সুস্থ বুলি ক'ব পাৰি সুস্থ সুস্থ এতিয়া সুস্থ কোনো মেজৰ ইঞ্জুৰি হোৱা নাই লেফ্ট ফিবুলা তলৰ আঁঠুৰ তলত চিপ এটা গৈছিল মেজৰ নহয়